আজি মোৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম আমি পোষ্টৰ ভিতৰত কেনেকৈ ফটো আপলোড কৰিব পাৰোঁ আৰু সেই ফটোত কেনেকৈ আমি যিকোনো এটা লিংক এড কৰিব পাৰোঁ। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ফটো আপলোড কৰিব হ'লে প্ৰথমতে আপোনালোকে ওপৰত দেখিবলৈ পাব লিংকৰ ছাইডত আপোনালোকে এড ফটো অপশ্যন এটা পাব, তাত ক্লিক কৰিব। অন হোৱাৰ পিছত আপোনালোকে ইয়াত তেনেকৈ অপশ্যন এটা দেখিবলৈ পাব, তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ ফটোখন য'ত আছে সেই ফল্ডাৰটোৰ পৰা আপোনালোকৰ ফটোখন লৈ ল'ব। মই মোৰ নিজৰ ইউটিউবৰ লগতে আপলোড কৰিছোঁ। আপলোড হোৱাৰ পিছত আপোনালোকে ফটোখন এনেকৈ চইচ কৰি ল'ব। চইচ কৰাৰ পিছত ইয়াত এড চিলেক্ট বুলি অপশ্যনটো পাব, তাত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ ফটোখন আপলোড হৈ যাব। তাৰপিছত ইয়াত আপোনালোকৰ ফটোখন ক্লিক কৰি ইয়াত স্মল চাইজ, ডাঙৰ চাইজ, সৰু ডাঙৰ বা অৰিজিনেল চাইজ কৰিব পাৰিব। তাৰপিছত ফটোখন আপলোড হৈ যোৱাৰ পিছত আমি ইয়াত লিংক কেনেকৈ এড কৰিম। লিংক এড কৰিব হ'লে চিম্পলি আমি ফটোখন ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে লিংক অপশ্যনটো দেখিবলৈ পাব, তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ৱেব এড্ৰেছ বুলি আহিছে। ধৰি লওক ইয়াত আমি আমাৰ নিজৰ ইউটিউব চেনেলৰ লিংকটো দিম। তাৰ কাৰণে আমি নিজৰ ইউটিউব চেনেলটো অন কৰি ল'ম। অন কৰাৰ পিছত আমি লিংকটো কপি কৰি ল'ম। কপি কৰাৰ পিছত ইয়াত আমি পেষ্ট কৰি দিম। পেষ্ট কৰাৰ পিছত Open this link in a new Windows, তাত টিক মাৰ্ক কৰি OK কৰি দিম। তাৰপিছত আমাৰ লিংকটো ফটোখনত লগত এড হৈ গ'ল। তাৰপিছত আমি চিম্পলি একো কৰিব নালাগে, পাব্লিছ কৰি দিম। পাব্লিছ কৰাৰ পিছত ইয়াৰ পৰা আপোনালোকে ভিউ কৰি চাব পাৰে। মইতো কাটি দিছোঁ ইউটিউব চেনেলটো। ইয়াত আপোনালোকে দেখিছে A to Z টেকনিকেল ইনফৰমেশ্যন। তাৰ তলত আহিলে মই আপলোড কৰা মাত্ৰ লগটো দেখিবলৈ পাইছে। এতিয়া যদি আমি লগটোত ক্লিক কৰোঁ, ই ডাইৰেক্ট আমাৰ ইউটিউব চেনেলটো অন কৰি দিব। দেখিলে সেইদৰে আপোনালোকে নিজৰ ইউটিউব চেনেল বা ৱেবছাইটৰ লিংক বা বেলেগ ৱেবছাইটৰ লিংক নিজৰ ব্লগত ফটোত লিংকটো এড কৰিব পাৰে। তো আশা কৰিছোঁ বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আৰু আপোনালোকৰ নিশ্চয় অলপ হ'লেও সহায় হ'ব। যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব।